এতিয়াও পোহৰলৈ অহা নাই প্ৰকৃত সত্য। অচেতন অৱস্থাত কিশোৰীক উদ্ধাৰ, এয়া অপহৰণ কৰি দলবদ্ধ ধৰ্ষণ নেকি? দিন দুপৰতে চহৰৰ মাজত পেলাই যোৱা কিশোৰীৰ লগত প্ৰকৃততে হৈছিল কি? কালি পোহৰলৈ আহিছিল চিচিটিভি ফুটেজৰ এক দৃশ্য, য'ত দেখিবলৈ পোৱা গৈছিল কিশোৰীজনীক অচিনাকি লোকে মুমূৰ্ষু অৱস্থাত উদ্ধাৰ কৰি নগাঁও অসামৰিক চিকিৎসালয়লৈ লৈ অনা। আমি যেতিয়া পেচেণ্টটো পাইছিলোঁ, দুটা টিউৰিষ্ট আহিছিলে, দুজন আননোন মানুহে আহি পেলাই থৈ গৈছিলে। মই যেতিয়া চেক কৰিলোঁ, পেচেণ্টটো অলপ ড্ৰাউজি আছিলে, অলপ মানে তাই বেহুচ হোৱাৰ নিচিনা আছিলে, কিন্তু একদম বেহুচ হৈ থকা নাছিলে। কথা ক'ব পাৰিছিলে, কিন্তু তাই টোপনি টোপনি ভাৱ এটা আছিলে, কিবা মোষ্ট প্ৰবেবলি কিবা খোৱাবও পাৰে, তেনেকুৱা কিবা অৱস্থাত আছিলে। বাকী যিখিনি জেনেৰেল এক্সামিনেশ্যনত তেনেকৈ একো পোৱা নাই, কিন্তু তাইৰ বিষ আছিলে, ভৰি হাতত ভৰিত বিষ আছিলে। ঠিক আছে, ক্লিনিকেলি চাওঁতে মই তেনেকৈ ক'তো ব্লিডিং চ্লিডিং একো পোৱা নাই। স্বাস্থ্যটো মানে বেলেগটো বিবি পালছ যিখিনি গোটেই ঠিকেই আছিলে, চিটুৱেশ্যন ঠিকেই আছিলে, কিন্তু তাই অলপ উইক আছিলে আৰু মানে ড্ৰাউজি হৈ আছিলে। ঘটনা সন্দৰ্ভত আৰক্ষীয়ে লাভ কৰিছে দুটা বেলেগ ভাষ্য কিশোৰী আৰু পৰিয়ালৰ ফালৰ পৰা। আৰু তাৰ কথাবিলাকক লৈ আমি গাৰ্জেনৰ ওচৰতো আহিলোঁ, যোৱাকালি ৰাতিৰ ভিতৰতে গাৰ্জেনকো আমি খোজ কৰিলোঁ। অলপ ডিফাৰেঞ্চ এটা পাইছোঁ দুটা কথাৰ মাজত। তাতেকো তাই কোৱা মতে মঙলবাৰে তাই স্কুলত গৈ থকা সময়ত তাইক কোনোবা দুৰ্বৃত্ত ছজনে তাইক মানে উঠাই লৈ গৈছে গাড়ী এখনত। আৰু বাপেকৰ ভাষ্যমতে সেইটো পাইছোঁ যে তাই হেনো সোমবাৰৰ পৰাই তাই ঘৰৰ পৰা নাই, আৰু ক'ৰবাত যাম বুলি আগদিনাখনেই তাই বাপেকক কৈছিলে যে ক'ৰবাত মই আলহী খাব যাম বুলি। আৰক্ষীৰ পৰৱৰ্তী তদন্তত ওলাই পৰিব দলবদ্ধ ধৰ্ষণ ঘটনাৰ প্ৰকৃত সত্য। তদন্ত আমি ষ্টাৰ্ট কৰিলোঁ, যোৱাকালি ষ্টাৰ্ট কৰিছোঁ আৰু অকৌ ফিনিচিয়েল ষ্টেজত আমি ইয়াতে আছোঁ বৰ্তমান। নামকেইটা খালি কৈছে আৰু এড্ৰেছ পাতিও তেনেকৈ সঠিককৈ দিয়া নাই। তাৰ স্বত্তেও আমি চেষ্টা কৰিছোঁ তাইৰ পৰা বাকী যিমান মানে যিকেইটা আছামী তাত সোমাই আছে, যিহেতু ছোৱালীজনী মাইনৰ ছোৱালী বুলি আমি গম পাইছোঁ, তো সেইটো তাই যিটো ক'ব বা চিনাক্ত কৰি দিব সেইটো আমি মানে চেষ্টা কৰি আছোঁ তাইৰ পৰা সেই বস্তু ক'ব লাগে। ফুটেজটো লৈ আমি তাইক যেতিয়া সুধিলোঁ কথাটো, তাই কৈছে যে ইহঁতে আমাক তেখেতে তাই হেল্পহে কৰিছে। জুৰিয়াৰ পৰা ৰাণা আহমেদৰ ৰিপৰ্ট, টাইম 8।